এটো আমাৰ এলইডি লগোৱা আছে জ্বলিব যদি কাম কৰে জ্বলিব আদারওয়াইজ নজ্বলে সো ফ্রেন্ডস চাইছে ওয়াও ইটস ওয়ার্কিং ফ্রেন্ডস চাইছে এটো জ্বলি আছে এটা ট্রানজিস্টর হত কি কৰা হৈছে মানে যেটো ডিসি আছিল ডিসি সোর্স মানে হে ডিসি ট্রানজিস্টর হয়ত এটা ভেরিং ইলেক্ট্রোম্যাগনেটিক ফিল্ডে কনভার্ট কৰা হৈছে আৰু সেই ভেরিং ইলেক্ট্রোম্যাগনেটিক ফিল্ডৰ কাৰণে সেকেন্ডাৰী কয়েলটোত কি হৈছে এটা ইএমএফ ইনডিউস হৈছে ঠিক আছে Hello friends, welcome back to another video. বন্ধুসকল আজি এটা ব্লেক ধৰণৰ ভিডিও লৈ আইছো এটা এক্সপেৰিমেন্টাল ভিডিও যেগুলো সায়েন্স ভাল পায় বা সায়েন্স পঢ়ি আছে তেলকে গম পাব যে ওয়্যারলেস পাৱাৰ ট্ৰান্সমিটাৰ অৰ্থাৎ ওয়্যারলেস পাৱাৰ ট্ৰান্সমিশন কেনেদৰে কৰিব পাৰি যেনেকৈ ধৰক তার নোহোৱাকে মোবাইল চাৰ্জ কৰিব পাৰি বা তার নোহোৱাকে কাৰ চাৰ্জ কৰিব পাৰি যিবোৰ ইলেক্ট্ৰিক কাৰ আছে তো ওয়্যারলেস কাৰ চাৰ্জাৰ আছে ওয়্যারলেস মোবাইল চাৰ্জাৰ আছে আজিকালি কিনোতে পোৱা যায় ঠিক আছে এটা আমি ঘৰত বনাই চাম প্ৰ্যাকটিক্যালি চাম মানে ডেমনস্ট্ৰেশন সায়েন্স ডেমনস্ট্ৰেশন আৰু হেতু কাম কৰিব আপোনাৰ যেটো ফ্যারাডেস ল অফ ইলেক্ট্ৰোম্যাগনেটিক ইন্ডাকশন আছে তাৰ ওপৰত কাম কৰিব মই মেকানিজম কেনেকৈ কাম কৰে সকলোবোৰ মই পিছত ভালকৈ বুজাই দিম প্ৰথমতে কেনেকৈ বনাব লাগে মই প্ৰথমতে বনাই দেখাইছো তাৰ পিছত ডিসকাস কৰিম ঠিক আছে থিওৰি পিছত ডিসকাস কৰিম তো আমি কি কৰিম একচুয়ালি কয়েল ইউজ কৰিম সেই আপোনাৰ যেটো মেকানিক্সৰ দোকানত ইউজ কৰে মানে ফেনৰ কয়েল মটৰৰ কয়েল বনায় তো তেনেকুৱা আমি কি লৈছো কপাৰ ওয়্যাৰ লৈছো ইনসুলেটেড ওয়্যাৰ হয় ওপৰত পলিশ কৰা আছে তো আপোনাৰ মোটামুটি ধৰক 0.5 mm বা 1 mm ডায়ামিটাৰৰ এনেকা ললে হল ঠিক আছে বেছি মিহিও লব নালাগে তো যিকোনো হক এতে দুটা কয়েল থাকিব এটা হ'ব প্ৰাইমাৰী কয়েল আৰু হেতু হ'ব ট্ৰান্সমিটাৰ কয়েল আৰু এটা হ'ব সেকেন্ডাৰী কয়েল যেটো ৰিসিভাৰ কয়েল বুলি কয় ঠিক আছে তো প্ৰথমতে ৰিসিভাৰ কয়েলটোকে বনাই লও আৰু যত আপুনি 30 টাৰ্ণকে লব পাৰে বা 40 50 টাৰ্ণকে লব পাৰে তো আমি মোটামুটি ধৰক 40 টা মান টাৰ্ণ লম মোৰ ইয়াতে বেছি কয়েল নাই তো ধৰক 40 টা মান টাৰ্ণ লম ঠিক আছে হৈ গল তো আমাৰ সেকেন্ডাৰী যেটো কয়েল ৰেডি ঠিক আছে সেকেন্ডাৰী কয়েল চাইছে प्राइमरी कॉइल होबो আৰু प्राइमरी कॉइल टु तो কি থাকিব 40 টাৰ্নস থাকিব কিন্তু এটো 40 টাৰ্নস অলপ ব্লেক ধৰণৰ 20 টাৰ্নস থাকিব প্ৰথমতে 20 টা টাৰ্ন থাকিব তাৰ পাছত এটা লুপ হ'ব ঠিক আছে মাজত মানে আৰু এটা মই দেখাই আছো কেনেকৈ হ'ব মতে 20 টা 20 প্লাস 20 হ'ব ঠিক আছে চাব আগৰ নিচিনাকে এনেকৈ উলাই থৈছো এটো এন্ড থলো এবাৰ 20 টা লওক প্ৰথমতে 20 এক ঠিক আছে 20 টা ললো সব ইয়াতে মাজত এনেকৈ চাব এবাৰ ভালকে লাগিলে ৰিৱাইন্ড কৰি আকৌ এবাৰ চাব এটো 20 টা লোৱাৰ পাছত মাজতে মানে কি কৰিম এনেকুৱা এটা পাক এটা কয় দিম মানে মাজতে লুপ এটা বনাম মানে আৰু এটা টাৰ্মিনাল হ'ব ঠিক আছে এটো এনেকৈ লৈ লব লাগিলে ঠিক আছে এতিয়া চাও 20 টা হল না তাৰ পাছত আকৌ 20 টা লওক ঠিক আছে এই সব 20 প্লাস 20 হৈ গল লৈ কিনে এবাৰ কাটি দিম ঠিক আছে তো সব কাটি দিলু আগৰ নিচিনাকে এই মানে পকাই দিওক এটো এনেকৈ পকাই দিওক হৈ গল তো আমাৰ ৰেডি সব দুটা কয়েল ৰেডি আৰু যেহেতু ইনসুলেটেড হয় তো মই এবাৰ লম স্যান্ড পেপাৰ এতে স্যান্ড পেপাৰ আছে আৰু স্যান্ড পেপাৰ বা আপোনাৰ জুইৰে লাইটাৰে জ্বলাই দিলেও আপোনাৰ এই ইনসুলেশনখিনি গুছি যাব তো এবাৰ এনেকৈ আমি ইনসুলেশনখিনি গুছাই দিম ঠিক আছে সো ফ্ৰেন্ডস ফাইনালি আমাৰ দুইটা কয়েল ৰেডি প্ৰাইমাৰী আৰু সেকেন্ডাৰী কয়েল ৰেডি এতিয়া আমি কানেকশন কৰিম আৰু কেনেকৈ কানেকশন কৰিম চাও প্ৰথমতে সেকেন্ডাৰী কয়েলটো লৈছো যেটো ৰিসিভাৰ কয়েল আৰু ৰিসিভাৰ কয়েলত বৰ্তমান টেষ্ট কৰাৰ কাৰণে এলইডি এটা লম ঠিক আছে এটা এলইডি লব আউটপুট এটো এটা এলইডি লৈছো আৰু এলইডি টু ঠিক আছে তো দুটা লেগ দুটাত লগাই দিলো ঠিক আছে তো এইখিনিয়ে ইয়াৰ কাম বেছি নাই হৈ গল সিম্পলি দুটা লগাই দিলো ওকে এবাৰ চাওক যেটো প্ৰাইমাৰী কয়েল যেটো মেইন মানে আমাৰ কয়েল কাম কৰিব তো আমি লম এটা ট্ৰানজিস্টৰ এনপিএন ট্ৰানজিস্টৰ যিকোনো নাম্বাৰৰ ললে হ'ব এটো BC547 হয়তো দেখা না যাব 2N2222 নম্বৰৰ এনপিএন ট্ৰানজিস্টৰ ললে হ'ব আৰু ট্ৰানজিস্টৰটো তিনিটা টাৰ্মিনাল গমে পায় এটা হৈছে এমিটাৰ এটা হৈছে বেস আৰু এটা হৈছে কালেক্টৰ আৰু এমিটাৰ বেস কালেক্টৰটো প্ৰথমতে আইডেন্টিফাই কৰি লব লাগিব
আৰু মোৰ ইয়াতে আইডেন্টিফাই কৰা আছে যদি আপোনালোকে কেনেকৈ আইডেন্টিফাই কৰিব লাগে হয়তো যদি জানিব লাগে কমেন্ট কৰিব সেপাৰেট ভিডিও এটা বনাম এটো সাইডটো কালেক্টৰটো এইটোৰ কয়েলটোৰ যেটো এটা এন্ড আছে এটা এন্ডত সাইডৰ এটা এন্ডত কানেক্ট কৰিম ঠিক আছে তো এবাৰ সব বেস তো বেসটোত লগাম একচুয়ালি এটা 1 কিলো ওম রেজিস্ট্যান্সৰ এটা কার্বন রেজিস্টর এটা লগাম তো মাজতটোত থাকিব রেজিস্টর তো ইয়াতে এইটো আহিব আপোনাৰ যেটো আৰু এটা এন্ড আছে কয়েলটোৰ আৰু এটা সাইডৰ এন্ড আছে এইটো লগাই দিলো হৈ গল এটো সব তেতিয়া হলে সব দুটা কানেকশন হৈছে কয়েলটোৰ যি দুটা সাইডৰ এন্ড আছে সাইডৰ দুটা এন্ড এটা এন্ড লগাইছো কালেক্টৰৰ লগত আৰু সাইডৰ আন এটা এন্ড এটো লগাইছো ট্ৰানজিস্টৰৰ বেসৰ লগত তো সেন্টার টার্মিনাল টু লগাব লাগিব ব্যাটারিৰ পজিটিভ লগত এটা ব্যাটারি হিচাপে আপোনাৰ ডিসি সোর্স এটো এনেকা ব্যাটারি লব পাৰে বা মোবাইলৰ যি চাৰ্জাৰ আছে এডাপ্টাৰ হেতু লগাব পাৰে তো মই মোবাইলৰ চাৰ্জাৰটো ইউজ কৰিম এটোৱে এটো ডিসি সোর্স 5 ভোল্ট দিব তো এটো মাজৰ কয়েলটোৰ যেটো মাজৰ টার্মিনাল আছে হেতু লগাব লাগিব পজিটিভৰ লগত তো ইয়াতে মই ৰেড কালাৰ যেটো পজিটিভ তো ইয়াতে মই লগাম নেগেটিভটো কত লগাব লাগিব এইটো যেটো এমিটাৰ আছে ট্ৰানজিস্টৰ ওকে তো হৈ গল দুটা কয়েল এতিয়া চাও আমি কানেকশন কৰিম আৰু হয় নে নাই চাও এবাৰ কাৰ্ডবোৰ্ডটোত গ্লু দি কয়েল দুটা ফিক্স কৰিলো সো ফ্ৰেন্ডস ফাইনালি আমাৰ যেটো প্ৰাইমাৰী কয়েল হেতু ৰেডি কাৰ্ডবোৰ্ডত আমি ফিক্স কৰিছো গ্লু দি আৰু এতিয়া আমি এটো যেটো চাৰ্জাৰ এডাপ্টাৰ এটো লগাই দিম আৰু পাৱাৰ কৰিম 1 অৰ্থাৎ আমাৰ এটো 5 ভোল্ট ডিসি আহি গৈছে ইয়াতে ঠিক আছে তো প্ৰাইমাৰী কয়েল ৰেডি এতিয়া আমাৰ যেটো সেকেন্ডাৰী কয়েলটো আমি ওচৰত আনিম কাম কৰে নে নাই আমি চাম এতিয়া চাও এটো আমাৰ এলইডি লোগো আছে জ্বলিব যদি কাম কৰে জ্বলিব আদাৰৱাইজ নজ্বলে সো ফ্ৰেন্ডস চাইছে ওয়াও ইটস ওয়ার্কিং ফ্ৰেন্ডস চাইছে এটো জ্বলি আছে চাইছে জ্বলিছে এলইডি আৰু চাইছে ইয়া মাজত কিন্তু কি নাই চাইছে মাজত কিন্তু কোনো কানেকশন নাই ওয়্যারলেস সব এটো প্রাইমারি কয়েল এটো সেকেন্ডারি কয়েল কাম কৰি আছে এলইডি জ্বলিছে মানে কাম কৰি আছে তো অলপ লাইটটো নুমাই দিলে বেছি ভালকে দেখা যাব এটো চাইছে ফ্ৰেন্ডস ওয়াও আৰু ওচৰত লৈ দেখাইছো So friends মই অলপ ইয়াৰ মেকানিজমটো বুজাই দিছো মেকানিজমটো একচুয়ালি যিসকলে ফ্যাৰাডেছ ল অফ ইলেক্ট্ৰমেগনেটিক ইন্ডাকশন জানে একচুয়ালি মিউচুৱেল ইন্ডাকশনৰ ওপৰত কাম কৰি আছে আৰু দুটা কয়েল আছে প্ৰাইমাৰী কয়েল আৰু সেকেন্ডাৰী যেটো কয়েল প্ৰাইমাৰী কয়েলটো চাওক এটা ট্ৰানজিস্টৰ হয়ত কি কৰা হৈছে মানে যেটো ডিসি আছিল ডিসি সোর্স মানে হে ডিসি ট্ৰানজিস্টৰ হয়ত এটা ভেৰিং ইলেক্ট্ৰমেগনেটিক ফিল্ডলৈ কনভাৰ্ট কৰা হৈছে আৰু সেই ভেৰিং ইলেক্ট্ৰমেগনেটিক ফিল্ডৰ কাৰণে সেকেন্ডাৰী কয়েলটোত কি হৈছে এটা ইএমএফ ইনডিউস হৈছে ঠিক আছে যাৰ বাবে এটা মানে কারেন্ট ফ্লো হৈছে কয়েলটোৰ মাজৰে আৰু এলইডি টো গ্লো হৈছে ঠিক আছে ইয়া হৈছে শৰ্টলি আমাৰ যেটো মেকানিজম মানে কাম কৰিছে ইলেক্ট্ৰমেগনেটিক ইন্ডাকশনৰ ওপৰত কাম কৰিছে ঠিক আছে সো ফ্ৰেন্ডস এই আছিল আজিৰ ভিডিও এটা সৰু ডেমনস্ট্ৰেচন ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু ভিডিওটোত মই 50টা লাইক ৰাখিছো প্ৰথমবাৰৰ বাবে কোনো এটা ভিডিওত মই লাইক ৰাখিছো তাকো মাত্ৰ 50টা আপুনি এটা লাইক কৰি দিলেই হ'ব সোনকালে লাইক কৰি দিয়ক আৰু মোৰ টাৰ্গেটটো পুৰা কৰি দিয়ক ঠিক আছে আৰু যদি চ্যানেলটো প্ৰথমবাৰৰ বাবে আহিছে চ্যানেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু কাৰণ এনেকুৱা ধৰণৰ ভিডিও আৰু আহি আছে লগ পাম পৰৱৰ্তী ভিডিওত ধন্যবাদ জয় অসম